Hello friends, welcome back to my channel. My more channel lo apnalo khoko loke chhagatam jana isu. Aaj dekhi se ayojon bur iman dhuniya koi khujwa hoyse, soki dining table parithua hoyse. Amar loratu onno pokhonor ayojon kora hoyse. Aru he aji khondhiar porai yate ene dhorone bostu bur ani. পাৰি দিয়া হৈছে ওপৰতে আৰু কাইলৈ যিহেতু মোৰ লৰাটোৰ রাইজ সেরিমনি হ'ব অন্নপ্রসন্ন যেটো আমি অসমীয়াত কওঁ অন্নপ্রসন্ন পৰ্বটো পাতা হ'ব সেয়েহে আজি এইখিনি সন্ধিয়াই আয়োজন কৰা হ'ল এনেদৰে চকীবোৰ ডাইনিংবোৰ পাৰি দিয়া হৈছে আৰু ছাইড পৰ্দাবোৰ লগাই দিয়া হ'ল এইবোৰ হৈছে বাসন বৰ্তনবোৰ আনি থৈছে আজি কাইলৈ যিহেতু লাগিব হে আজি এইবোৰ আনি ধুনীয়াকৈ ৰেডি কৰি থৈ দিছে এখনিও মই ভিডিঅ অকমান ৰাখি থলো আপোনালোকক দেখাবলৈ আৰু এতিয়া ইয়া হৈছে জিবলাক আমাৰ অন্নপ্রসন্নৰ নিয়মটো লাগে লাগতিয়াল সামগ্ৰীসমূহ মানে খোৱা বস্তুবোৰ আজি যিখিনি বস্তুৰ তাৰ নামত বনোৱা হৈছে খোৱা বস্তু সকলোখিনি আজি অলপ অলপকৈ তাৰ মুখত দিয়া হ'ব আৰু তাৰ পিছতে এইবোৰ নিয়মসমূহ কৰা হ'ব আৰু অলৰেডি কিছু কিছু নিয়ম হৈ গৈছে অলপ পূজাও কৰা হ'ল তাৰ কাৰণে দেখা পাইছে আপোনালোকে নিশ্চয় ভিডিঅ'টোত আৰু এইখিনি খোৱা বস্তু প্ৰথমতে ককায়েকে খুৱাই দিব তাৰ পিছতে আৰু আমি সকলোৱে অলপ অলপকৈ খুৱাই দিব পাৰিম আৰু তো তেনেকৈ আৰু অসমীয়াৰ অন্নপ্রসন্নৰ নিয়মসমূহটো সকলোৱে গম পায় মই অকণমানহে ইয়াতে ভিডিঅ'টোত ভিডিঅ' কৰি থৈছোঁ দেখাবৰ বাবে চ' অকণমান ভিডিঅ' আৰু ইমানটো ডিটেইলছত নিয়মসমূহ মই কৈও ক'বও নোৱাৰিম বা কৈ শেষো কৰিব নোৱাৰিম আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে আপোনালোকক যিখিনি পাৰিছোঁ আৰু সেইখিনিহে দেখাইছোঁ ইয়াতে প্ৰথমতে মোৰ দেউতা মানে ককায়েকে সোণৰ চেইন তাক দিছে তো সেইডালে পিন্ধাই আছোঁ আমি এতিয়া আৰু তাৰপিছতে ইয়াতে কিতাপ কলম পেঞ্চিল সোণ ৰূপ মাটি থান এইবোৰ এখন ডলাত বা যিকোনো পিতলৰে থাল হওক তাতে সজাই থৈয়ে দিছোঁ থৈ দিয়া হৈছে সেইখিনি লাৰিব দিব এতিয়া চুব দিব মানে কোনটো সি প্ৰথমতে চুৱে তো তেনেধৰণে ভিডিঅ'টো চালে গম পাই যাব সি প্ৰথমতে কি চুইছে দেখা পাব এতিয়া আপোনালোকে তাক মই চেণ্ডেল পিন্ধাই দিলোঁ আৰু মোৰ দেউতাই দিয়া সোণৰ চেণ্ডেল পিন্ধালোঁ দেউতাই পৰা নাছিলে পিন্ধাই দিব এচটো টাইট লাগি আছিলে তো মই খুলি পেলাই ময়ে পিন্ধাই দিলোঁ চ' এতিয়া তাক চুব দিয়া হৈছে সি প্ৰথমতে কি লাৰে চাকচোন খুব ইণ্টাৰেষ্টিং দেই এইটো মানুহে প্ৰথমতে কিতাপ লাৰে কিন্তু সি প্ৰথমতে পইচাহে লাৰিছে নাজানো আৰু পইচাই ইনকাম কৰিব নেকি নপঢ়া নেমেলাকে নাজানো আৰু কি হয় ভগৱানে ভালে কুশলে ৰাখিলে হয় সকলোকে আৰু ভালে কুশলে ৰাখক ভাল মানুহক সেয়াই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আৰু সেইটোৱেই বিচাৰোঁ ময়ো সি এজন ভাল মানুহ হওক প্ৰথমতে ভালে থাকক ভগৱানে তাক ভালে কুশলে ৰাখক সুস্বাস্থ্যৱান কৰি ৰাখক সেয়াই মই সদায় প্ৰাৰ্থনা কৰোঁ আপোনালোকেও আশীৰ্বাদ দিব মোৰ ল'ৰাটোক আজি আৰু সি ছেকেণ্ড লাৰিছে সোণ আৰু ৰূপ দুয়োটা একেলগে তাৰপিছত সি পেঞ্চিল বক্সটো লাৰিব প্ৰথম লাৰিছে সি 500 টকীয়া নোটখন তাৰপিছত লাৰিছে সোণ আৰু ৰূপ দুয়োটা একেলগে তাৰপিছত সি পেঞ্চিল বক্সটো উঠাব সেয়া উঠাইছে পেঞ্চিল বক্সটো পেঞ্চিল বক্সটো উঠাইছে এতিয়া আৰু লাৰি আছে ভিতৰত কি আছে নো কি আছে নো এইটো তাত আচলতে মাটি যে মাটি পেঞ্চিল আছে আৰু এতিয়া আৰু কি চুব সেইটোকে আৰু আমাৰ দেউজনে আগবঢ়াই দি আছে দেখাই আছে কি চুব কি চোৱা বস্তুখিনি অলৰেডি ছাইড কৰি দিয়া হৈছে নোচোৱাখিনি দিয়া হৈছে আগবঢ়াই এতিয়া লাৰিছে মাটি এই পলিথিনটোতে মাটি আছে
মাটিখিনি চুইছে এতিয়া মাটিখিনিও অতৰাই দিয়া হ'ব যেটোকে হি সব মানে একদম দলিয়াই বা অকমান খেলিমেলি টাইপ কৰি দিয়েতো এই কাৰণে সুয়া বস্তুখিনি সাইড কৰি ৰখা হৈছে আৰু এতিয়া লাৰিছে ফলিখন আৰু এয়া ফলিখনত তাৰ নাম লিখিছে দেউজনে লিখিছে তাৰ নাম পূজা কৰি থকা সময়তে মই দেখাই দিছোঁ এনে ধৰণে এই নিয়মবোৰ আচলতে খুব ভাল লাগে এইবোৰ একো একোটা খুব মধুৰ স্মৃতি হৈ ৰ'ব সেইকাৰণে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু ইউটিউবতে সাঁচি ৰাখিম এই ভিডিঅ'সমূহ থাকি যাব আৰু তাৰপিছতে ফলিখন লৰা হোৱাৰ পিছতে সি ধৰিছে কিতাপখন আৰু এতিয়া কলমটো লাৰিব তাৰপিছতে চাউল ধান একেই চ' এতিয়া খোৱা যিখিনি নিয়ম খুৱাই দিয়া নিয়ম থাকে সেইখিনিৰ কাৰণে হাত তাত ধুই আছে সকলোৱে মানে এইজন মোৰ শহুৰ দেউতা কুলাত লৈ থকাজন আৰু বগা গেঞ্জি ধুতি পিন্ধি থকাজন মোৰ দেউতা হয় এতিয়া পায়স খুৱাই দিব পায়স খুৱাই দিয়া নিয়ম এইখিনি প্ৰথমতে মিঠা বস্তুৰে আৰম্ভ কৰিছে আৰু মই আগবঢ়াই দি আছোঁ বস্তুবিলাক কোনটো খুৱাব লাগে নালাগে মায়ে শিকাই দি আছে কৈ আছে আৰু মই আগবঢ়াই দি আছোঁ দেউতাক আৰু দেউজনে নিয়ম নীতি কৰি পেলাই কিবা এইপিনে মন্ত্ৰ মাতি আছে আৰু তেনেধৰণে খুৱাই দিয়া হৈছে দেউতাক দেখাই আছে কেনেকৈ কি কৰিব লাগিব প্ৰথমতে পানীৰে হাত দুখন তাক মচি দিব কৈছে উত্তৰটো মচি দিব কৈছে তাৰপিছতে চাৰিওপিনে পানীবোৰ ছটিয়াই দিব দিছে অকণমান মই ফাষ্ট কৰি দিছোঁ ভিডিঅ'টো স্পীড কৰি দিছোঁ কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায় আৰু আপোনালোকে চাই বৰিঙো পাব পাৰে সেইকাৰণে ভাবিলোঁ অকণমান ছুটি কৰোঁ কম মিনিটৰ কৰোঁ বেছি মিনিট কৰিলে কোনেনো ইমান সময় দি চাই থাকিব সেয়ে ভাবিলোঁ যে অকণমান ছুটি কৰিয়েই দিওঁ তথাপিও 12 মিনিট হৈছে দীঘলেই হৈছে নাজানো আপোনালোকে চাই কেনেকুৱা পায় ভাল পালেতো ভাল লাগিব আৰু চাব তথাপিও দীঘল হ'লেও ভাল লাগিব চালে মোৰ পায়স খুৱাই দিছে প্ৰথম এতিয়া প্ৰথমতে মোৰ দেউতাই খুৱাই দিলে পায়স তাৰপিছতে মোৰ শহুৰ দেউতাই খুৱাই দিলে অকণমান পায়স এতিয়া পানী খুৱাই দিছে মোৰ দেউতাই এতিয়া আকৌ মচি দিছে আকৌ তামোল খুৱাই দিছে তামোল খুৱাই দিয়া হোৱাৰ পিছত আকৌ এই ভাত মাছ মাংস দালি কণী সকলোবোৰ চব্জি সকলোবোৰ যি যি আইটেম আছিলে আমাৰ অন্নপ্ৰসন্নৰ দিনাখন ৰাইজৰ কাৰণে যি যি আগবঢ়োৱা হৈছিলে তাৰ কাৰণেও সকলোখিনিয়ে দিয়া হৈছিলে কেৱল খাৰ দিব নালাগে খাৰ টেঙাজাতীয় বস্তু দিব নালাগে বাকী সকলোখিনিয়ে দিয়া গৈছিলে অকণমান অকণমান জাষ্ট নাম মাত্ৰ চব বস্তু লৈ পেলাই নাম মাত্ৰ তাক জাষ্ট চুৱাই দিয়া হৈছিলে আৰু সি খুব হাঁহিছে ইপিনে সিপিনে চাই বহুত মানুহ আছিল কেমেৰাৰ বেক চাইডে এনেধৰণে এনজয় কৰিছে সি সকলো মানে বস্তুবোৰ দেখা পাইছে আৰু বহুত মানুহকো দেখিছে খুব ভাল পাইছে সি এয়া ভিডিঅ'টো চাই কেনে পালে অসমীয়া অন্নপ্ৰসন্নৰ নিয়মসমূহটো আৰু ভাল ধৰণে ইউটিউবত ধুনীয়া ধুনীয়া ভিডিঅ' পাব মই জাষ্ট চমুকৈহে দেখাব পাৰিছোঁ আৰু মই ইমান ভালকৈ নাজানো এডিটিং কৰিবও নাজানো বা ক'বও নাজানো গতিকে থুলমূল ঘৰুৱাভাৱে কৈছোঁ আৰু ঘৰুৱাভাৱে দেখাইছোঁ আৰু আপোনালোকে কেনে পাই নাজানো মই ভাবোঁ এনেকৈ আদৰি ল'ব আৰু ভাল লাগিব মোৰ আদৰি ল'লে আৰু ছাইডতে অকণমান কিবা কুটুম কুটুমকৈ ওপৰত কিবা কোনোবাই কোবাই আছে তো তাৰে অকণমান চিনি পাব পাৰে
সো তার কারণে মই দুঃখিত কারণ কোনবাই কিবা কৰি আছে এইটোতো একো ক'ব নোৱাৰোঁ আৰু সো এইখিনি আৰু বেয়া নাপাব ইয়াত আগ মুখত ভাত দিয়া হৈছে ভাত খুৱাই দিছে অকণমান জাষ্ট নাম মাত্ৰ আৰু এইপিনে কেমেৰা ফটো তুলি আছে আৰু কেমেৰা মানে মোবাইল কেমেৰা আৰু দেই ডাঙৰ কেমেৰা নহয় ইয়াতে আৰু এটা এটাকৈ এইখিনি নিয়ম কৰা হোৱাৰ পিছত আৰু মোৰ মায়ে খুৱাই দিব তাৰপিছতে মাহীয়েকহঁতে খুৱাই দিব মই খুৱাই দিম তাৰপিছতে দেউতাকেও খুৱাই দিব এনেদৰে আৰু খু মানে মুখত ভাত দিয়া যিটো পৰ্ব সেইটো শেষ কৰা হ'ব নিয়মসমূহ শেষ হ'ব আৰু এইখিনি খুৱাই উঠাৰ পিছত আজিৰ পৰা সি খাব পাৰিব খিচিৰি বা চুজি এনেকৈ কিবাকিবি বস্তু গোটা বস্তু খাব পাৰিব আজিৰ পৰা আৰু এতিয়া মায়ে খুৱাই দিছে মই মুখখন মুচি দিছোঁ কাৰণ যিহেতুকে বহুত কিবাকিবি লাগি আছিলে পায়সৰ গাখীৰ চাখীৰ অকণমান সেইকাৰণে মুখখন অকণমান মোহাৰি দিলোঁ তিতা কাপোৰ এখন লৈ আৰু মোৰ মায়ে খুৱাই দিছে এতিয়া তাক মই আগবঢ়াই দিছোঁ পায়সৰ বাতি পায়সো অকণমান খুৱাই দিলে অন্নপ্ৰাশনৰ নিয়মখিনি শেষ হোৱাৰ পিছতে মোৰ ভিডিঅ'টোও শেষ হ'ব আৰু বিশেষ একো দেখাব নোৱাৰিলোঁ কাৰণ মানুহ যিহেতু বহুত আছিলে সেই সময়ত এনিটাইম কেমেৰাটো লৈ থাকিব ভাল নালাগিল সকলোকে মাত বোল দিব লগা আছিল আৰু নিদিলে ভালো নহয় পৰ্ব এটা পাতি মই কেমেৰাটো হাতত লৈ থাকিলে মোৰ নিজৰে ভাল নালাগে সেয়েহে মই নোৱাৰিলোঁ আৰু বিশেষ ভিডিঅ' কৰি ৰাখিবলৈ এইখিনিয়ে পাৰিলোঁ আৰু এইখিনিয়ে ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিলোঁ সো আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ।